এয়া মই ৰেডি কৰিলোঁ মতা অমিতা গছৰ ফুল আছে যে সেই ফুলখিনি এনেকৈ ভাজি কৰি আছোঁ আৰু লগতে দিছোঁ কেইটামান শুকান পুঠি মাছ পিঁয়াজ দিছোঁ নহৰু দিছোঁ জলকীয়া দিছোঁ খাবলৈ বহুত বেছি টেষ্টি হয় আপোনালোকে চাগে খাইছে কোনোবাই আৰু যদি খোৱা নাই খাই চাব পাৰে মতা অমিতা গছৰ ফুলখিনি খাৰ দি পেলাই খালেও বহুত বেছি ভাল লাগে আৰু এনেকৈ আজি দুপৰীয়া সাজটো ৰেডি কৰিলোঁ এয়া অমিতা ফুলৰ ভাজি মাছ ভাজি পটল ফ্ৰাই আৰু লগতে দাইল আপোনালোকে যদি ভিডিঅ'টি ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু আজি আচলতে বহুত বৰষুণ দি আছে সেইকাৰণে ভিডিঅ' এডিট কৰাত খুব অসুবিধা হৈ আছে আই ৰিকুৱেষ্ট খুলি দিয়া মই খাওঁ মোক ভোক লাগিছে ক্লেপ কৰা টাটা দিয়া এইফালে চা এই কি খাইছা কেক নাযায় নাযায় পইবি এই পইতে প্লিজ প্লিজ Please come. Please come. The high five there. High five. The uncle, please. The high five. High five there. हमारा भाषा बोले नहीं समझता है इसीलिए हम लोग अभी हिंदी में बात कर रहा है अबुनाती हेलो हेलो धोन अबुनाती हम लोग हिंदी में बात कर रहा है हम लोग अभी हमारा भाषा नहीं समझता है ना इसीलिए है ना हाँ बाय बाय दे दो